আছামোলিজি চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ সত্তৰ সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা ঘোষণা কৰা হ'ল আজিৰ ভিডিঅ'টোত দুহেজাৰ চৌবিছ বৰ্ষত ঘোষণা কৰা ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা বিজয়ীসকলৰ নামসমূহ উল্লেখ কৰা হ'ল শ্ৰেষ্ঠ চলচ্চিত্ৰ সত্তৰ সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰা শ্ৰেষ্ঠ চলচ্চিত্ৰ অৰ্থাৎ বেষ্ট ফিচাৰ ফিল্মখন হৈছে মালায়ালম ভাষাৰ ছবি আট্টম শ্ৰেষ্ঠ অভিনেতা অৰ্থাৎ বেষ্ট এক্টৰ সত্ৰৰ সংখ্যক ৰাষ্ট্ৰীয় চলচিত্ৰ বঁটা লাভ কৰা শ্ৰেষ্ঠ অভিনেতা অৰ্থাৎ বেষ্ট এক্টৰ হৈছে ঋষভ শেট্টী ঋষভ শেট্টীয়ে কান্দৰা নামৰ কান্দৰা ভাষাৰ ছবিখনত কৰা অভিনয়ৰ বাবে এই বঁটা লাভ কৰিছে শ্ৰেষ্ঠ অভিনেত্ৰী অৰ্থাৎ বেষ্ট এক্ট্ৰেছ এইবাৰ বেষ্ট এক্ট্ৰেছৰ বঁটা দুগৰাকী অভিনেত্ৰীয়ে লাভ কৰিছে এই দুগৰাকী অভিনেত্ৰী হ'ল মানসী পাৰেখ আৰু নিত্যা মেন মানসী পাৰেখে কুচ এক্সপ্ৰেছ নামৰ এখন গুজৰাটী ছবিত কৰা অভিনয়ৰ বাবে এই বঁটা লাভ কৰিছে আনহাতে নিত্যা মেলনে তিৰুচিত্ৰালম নামৰ এখন তামিল ভাষাৰ ছবিত কৰা অভিনয়ৰ বাবে এই বঁটা লাভ কৰিছে শ্ৰেষ্ঠ ছাপৰ্টিং এক্টৰ বা বেষ্ট ছাপোৰ্টিং এক্টৰ এই বঁটা লাভ কৰিছে পৱন মালহোত্ৰাই পৱন মালহোত্ৰাই ফৌজা নামৰ ছবিখনত কৰা অভিনয়ৰ বাবে এই বঁটা লাভ কৰিছে শ্ৰেষ্ঠ ছাপৰ্টিং অভিনেত্ৰী অৰ্থাৎ বেষ্ট ছাপৰ্টিং এক্ট্ৰেছ বেষ্ট ছাপৰ্টিং এক্ট্ৰেছৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰিছে নীনা গুপ্তাই উচাই নামৰ ছবিখনত কৰা অভিনয়ৰ বাবে নীনা গুপ্তাই এই বঁটা লাভ কৰিছে শ্ৰেষ্ঠ পৰিচালক অৰ্থাৎ বেষ্ট ডাইৰেক্টৰ বেষ্ট ডাইৰেক্টৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰিছে সুৰজ বৰজাত্যই মুচাই নামৰ ছবিখন পৰিচালনা কৰাৰ বাবে তেখেতে এই বঁটা লাভ কৰিছে শ্ৰেষ্ঠ সংগীত পৰিচালক অৰ্থাৎ বেষ্ট মিউজিক ডাইৰেকশ্যন ফৰ ছংছ এই বঁটা লাভ কৰিছে প্ৰীতমে ব্ৰহ্মাস্ত্ৰ ওৱান ছবিখনত সংগীত পৰিচালনা কৰাৰ বাবে প্ৰীতমে এই বঁটা লাভ কৰিছে শ্ৰেষ্ঠ সংগীত পৰিচালক অৰ্থাৎ বেষ্ট মিউজিক ডাইৰেকশ্যন ফৰ বেকগ্ৰাউণ্ড স্ক'ৰ এই বঁটা লাভ কৰিছে এ আৰ ৰহমানে এ আৰ ৰহমানে পনী ইন চেলমান টু নামৰ তামিল ভাষাৰ ছবিখনত দিয়া বেকগ্ৰাউণ্ড মিউজিকৰ বাবে এই বঁটা লাভ কৰিছে শ্ৰেষ্ঠ নাপথ্য গায়ক অৰ্থাৎ বেষ্ট মেল প্লে'বেক ছিংগাৰ বেষ্ট মেল প্লে'বেক ছিংগাৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰিছে অৰিজিত সিঙে অৰিজিত সিঙে ব্ৰহ্মাস্ত্ৰ ওৱান ছবিখনত গোৱা কেচেৰীয়া গীতটোৰ বাবে এই বঁটা লাভ কৰিছে শ্ৰেষ্ঠ নেপথ্য গায়িকা অৰ্থাৎ বেষ্ট ফিমেল প্লে'বেক ছিংগাৰ বেষ্ট ফিমেল প্লেবেক ছিংগাৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰিছে বম্বে জয়শ্ৰীয়ে ছাইয়ুম ভেইল নামৰ তামিল গীতটোৰ বাবে তেখেতে এই বঁটা লাভ কৰিছে এইবাৰ অসমৰ কেইবাখনো ছবিয়ে ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰিবলৈ সক্ষম হৈছে আঞ্চলিক ভাষা শিতানত শ্ৰেষ্ঠ অসমীয়া ভাষা ছবি হিচাপে এমুঠি পুথিয়ে ৰজত কমল বঁটা লাভ কৰিবলৈ সক্ষম হৈছে এমুঠি পুথিৰ পৰিচালক হ'ল কুল নন্দিনী মহন্ত অসমৰ শ্ৰেষ্ঠ তিহ ভাষাৰ ছবি হিচাপে চিকাইচালে ৰজত কমল বঁটা লাভ কৰিবলৈ সক্ষম হৈছে চিকাইচালৰ পৰিচালক হ'ল ডক্টৰ ববি শৰ্মা বৰুৱা শ্ৰেষ্ঠ ছুটি ছবিৰ শিতানত অসমৰ শূন্যতা ছুটি ছবিখনে ৰজত কমল বঁটা লাভ কৰিবলৈ সক্ষম হৈছে শূন্যতাৰ পৰিচালক হ'ল নৱপন ডেকা আনহাতে অসমৰ দুখন তথ্যচিত্ৰ অৰ্থাৎ ডকুমেণ্টেৰিয়ে স্পেচিয়েল জুৰি মেঞ্চন এৱাৰ্ড লাভ কৰিবলৈ সক্ষম হৈছে এই তথ্যচিত্ৰ দুখন হ'ল বিৰুবালা আৰু হাৰ্গিলা বিৰুবালাৰ পৰিচালক হ'ল আইমি বৰুৱা আৰু দ্বিতীয়খন তথ্য ছবি হৈছে হাৰ্গিলা দ্য গ্ৰেটাৰ এড জুটান ষ্ট্ৰক হাৰ্গিলাৰ পৰিচালক হ'ল পাৰ্থ হাৰতী মহন্ত শ্ৰেষ্ঠ বঙালী ভাষাৰ ছবি অৰ্থাৎ বেষ্ট বেংগলী ফিল্মৰ বঁটা লাভ কৰিছে কাবেৰী অন্তৰ্ধান এই ছবিখনৰ পৰিচালক হ'ল কৌশিক গাংগুলী এইবাৰ বেষ্ট হিন্দী ফিল্মৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰিছে গুলমোহৰ নামৰ ছবিখনে গুলমোহৰ ছবিখনৰ পৰিচালক হ'ল ৰাহুল ভি চিত্তেলা ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ অনুৰোধ জনালোঁ ধন্যবাদ